বহুত ভাল লাগিছে জোনাইলৈ আহিলে, জোনাইবাসী সকলোকে লগ পায়, বিশেষকৈ খেলুৱৈ সকলক লগ পায়। আৰু এইকাৰণে মই টি এম পি কে ছাত্ৰ সংগঠনটোক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো 2018 চনতে এটা কথা মোৰ মুখেদি ওলাই গৈছিলে, যে নাজানো সেই সময়ত ভুল নে শুদ্ধ আছিলে, যে প্ৰতিটো জনগোষ্ঠীয়ে প্ৰতিটো সংগঠনে এনেকুৱা ধৰণৰ এটা গেম পাতে যিটোৱে সেই জনগোষ্ঠীটোক প্ৰতিনিধিত্ব কৰি আমাৰ বৰ অসম গঢ়াত সহায় কৰে। গতিকে এইটো মোৰ প্ৰথম খোজ আৰু মোৰ সপোনটো পূৰণ কৰাৰ বাবে মই এই অনুষ্ঠানটোক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ আদৰ্শ হওক, মিচিং জনগোষ্ঠীৰ আদৰ্শ হওক, সকলোৱে, সকলো জনগোষ্ঠীয়ে এনেধৰণৰ খেল, নাচ, গান সকলো আদি অনুষ্ঠান পাতিলেহে এটা অনুষ্ঠানটো আগবাঢ়ি যায়, সেই জনগোষ্ঠী আগবাঢ়ি যায় বা জনগোষ্ঠী একত্ৰিত হৈ বৰ অসমখন আগবাঢ়ি যায়। গতিকে সেইটো মই আশা কৰিম। আৰু ভৱিষ্যতে আমাৰ পৰা যদি কিবা কেনেকৈ কি কৰিব পাৰোঁ নাজানো, মটিভেশ্যন হিচাপেতো সদায় তেওঁলোকৰ লগত থিয় হৈ আছোঁ। আৰু মই আশা কৰোঁ যাতে এই অনুষ্ঠানটোৰ পৰাই আজি অসম প্ৰতিনিধিত্ব কৰে, কাইলৈ দেশ প্ৰতিনিধিত্ব কৰি যাতে অঞ্চলটো লগতে অসমৰ নাম উজ্জ্বল কৰিব পাৰে। ধন্যবাদ। উপকৃত হৈ আছে, দেখোন বহুত উপকৃত হ'ব, অসম মাতৃক ভাৰতৰ বুকু জিলিকাই ৰ'ব।